Đây là con tê hôn nà nai mới ai sử bỏ khăn tì bài mà tì lên đây khu nụ hôn nạc hồi bí rớt hôn mai tạc জানা না মই কিহৰ কাৰণে আহিছো আজি মোক বৰ জ্বালা দিছি জানা তোকে কম নহ'লে মই কাক কমনো তই মোৰ সংগী এটা তোক নগ'লে মই কাক ক'বা যাওঁ বেলেগক ক'ব গ'লে লাজ লাগে জানা আজি জানা না মদ খাই আহিছি আজি বাপেকে ময়ো মদ খাই দেখাম সদায় সদায় মদ খাই আহি মোক কিমান যে গালি পাৰে ঘৰত থকা একদম মোক মানে অশান্তি কৰি দিছে থাকিবই নোৱাৰোঁ জাননা সেইকাৰণে বাপেকে মই আজি মদ খাম তই নৰখিবি মোক কৈ দিছোঁ নৰখিবি ৰহিলা মই আজি মদ খামে ক'ত আছেনো অ তাতে মই মদ খালোঁ এইখিনি খাম মাছ খাম মাছ খাই দিলোঁ মই ক'ত আজি তোক মই দেখাম আজি মদ খাইখিনি তই মোক গালি পাৰা নহয় মই আজি তোক গালি পাৰিম মই অকল তই নৰখিবি মোক ৰহিলা বাই নৰখিবি গম পাইছা পূৰা খাই যাম আজি খাইছোঁ আজি আজি খাইছোঁ বাপকে নৰখিবি মোক নৰখিবি মই আজি খাম মই খাম কামে মই কামে আগ নিদিবি মোক